স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ এটা নতুন ভিডিঅ'ৰ সৈতে। মই আজি ফ্লিপকাৰ্টৰ পৰা এটা পাৰ্চেল আনিলোঁ। তো পাৰ্চেলটো আচলতে কি হয় চাওঁ আহক। আজি পাৰ্চেলটো হৈছে এটা iBELLৰ ৱেল্ডিং মেচিন। তো iBELL M220-76। তো ইয়াৰ ইনপুট কেপাচিটি আছে 7.2 kVA আৰু ইয়াৰ যোনটো ভল্টেজ পোৱা যাব সেইটো হৈছে 160 পৰা 250। তো IGBT MMA ৱেল্ডিং মেচিন। তো তেতিয়াহ'লে ইয়াত আমি আনবক্সিং কৰিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব ভালদৰে যে বস্তুটো কেনেকুৱা। এইয়া খুব সুন্দৰকৈ পেকেজিং কৰি পঠাইছে বস্তুটো। আমাক আচলতে দিছেনো কি এইটো কিবা এটা দিছে, কি হয় চোৱাটোনে চাবলগীয়া। তো লগতে আমাৰ মেইন বস্তুটো এতিয়া খুব সুন্দৰকৈ পেকিং কৰি পঠাইছে। এইটো লাইট ৱেইট মেটেল হেভি অন অফ সুইচ আৰু এইপিনে দিছে হিট আৰু ফ'ৰ্চ। তো বস্তুটো হ'ল এইটো খুব ভাল প্লাগ পইণ্ট 3 ফেজ, বহুত ধুনীয়া। কেবুলডাল ইমান দীঘল চাওঁ, যথেষ্ট কেবুলডাল দীঘল, 1.5 মিটাৰ সমান হ'ব চাগে। আৰু ইয়াক লৈ ফুৰিব পৰাকৈ এডাল ধুনীয়াকৈ ফিটা দিছে। ইয়াৰ লগত আৰু কি দিছে চাওঁ আহক। লগত আৰু এটা আমাক দিছে পোৱা। তো আমাক কেপলাৰকেইটা খুবেই দীঘল, ইমান চুটিও নহয়, যথেষ্ট কাম কৰিব পৰাকৈ। এইটো মেক্সিমাম 3 মিটাৰ হৈ যাব। আৰ্থিঙৰ কেবুলডাল আমাৰ 1.5 মিটাৰমান হ'ব। এটা ব্ৰাছ দিছে আৰু এইটো হাতুৰিটো বা এখন চশমাও দিছে। ৰাবাৰ কোৱালিটি নৰ্মেলত চাবৰ কাৰণে দিছে। এইটো ব্লেক কেনেকুৱা লাগে দি চাওঁ এবাৰ। তো ৱেল্ডিং মেচিনৰ লগত খুব আকৰ্ষণীয় চশমা এখন দিছে। কেনেকুৱা দেখিব আৰু কেনেকৈ ব্যৱহাৰ কৰিব লাগিব চাওঁ। বাহ, এনেকুৱা লাগিছে যেন মই আৰু পানীত সাঁতুৰিবহে যাম। ডিস্কভাৰী চেনেলবোৰৰ কথা সৰুতে চাই থাকোঁ। ঠিক আছে, এতিয়া ৱেল্ডিং মাৰোঁতে আমি এনেকৈ পেলাই দিব লাগিব। নৰ্মেলি তেনেকৈ টাউন চাউন যাবলৈ ভালেই লাগিব, পৰুৱাৰ পৰা নহয় নহয় জানো। আহক তেতিয়াহ'লে বাকী মেচিনটো কেনেকৈ ব্যৱহাৰ কৰে সেইটো চাওঁ। এতিয়া আমি ইয়াত কেনেকৈ ব্যৱহাৰ কৰিম ধৰি লওক মেচিনটো। নিগেটিভ আৰু পজিটিভ বুলিয়ে কৈছোঁ মই। এইটো যোনটো আৰ্থিংটো আমি ইয়াত এটা এনেকৈ কৰি দিওঁ ৰাইট টাৰ্ণত, এইটো লক হৈ গ'ল। আৰু এটা আমাৰ প্লাছটো আমি সেইধৰণে লক কৰিম। তো বস্তুটো হ'ল এইটোৱেই। এতিয়া আমি অকল বস্তুটো চাই থাকিলেইতো নহ'ব, কেনেকুৱা ধৰণৰ ইয়াৰ ব্যৱহাৰ, কোৱালিটি কেনেকুৱা, ই কিমান ফ'ৰ্চত কাটিব পাৰিব, এটা লুজ ছিঙিব পাৰিব, সেই গোটেইখিনি বস্তু মই আপোনালোকক দেখাই যাম। তো ব'লক তেতিয়াহ'লে আমি এইটো টেষ্টিং কৰি চাওঁ কেনেকুৱা, কিমান কোৱালিটি। তো ই ছেটিছফাই দিব পাৰিব নে নোৱাৰে মোক ধৰি লওক, সেইটো কথা। তো ব'লক তেতিয়াহ'লে চাই আহোঁ। পূৰা মামৰ চামৰ ধৰি আছে। মই আচলতে কি বনাইছোঁ আপোনালোকে ধৰিব পাৰিছে নে নাজানো। পিছে চাবোনি বনাবলৈ এটা কেৰেং এটা বনাইছোঁ। পূৰা ফাটাফাটি জুই। আপোনালোকে কিন্তু ৱেল্ডিঙৰ সময়ত হাত মোজা পিন্ধি ল'ব দেই। মোৰ কিনা হোৱা নাই আৰু ল'ম অতি সোনকালে এযোৰ। এতিয়াতো প্ৰেক্টিছে কৰি আছোঁ মই ঘৰত। ফাইনেলি আমাৰ ষ্টেপ 1 কমপ্লিট।
এবাৰ গোটেই কেৰিংটো ফিনিচিং মাৰি দিছোঁ। এইবোৰ য'ত য'ত লগা নাই ধুনীয়াকৈ, যাতে যিমান ৱেট দিলেও ভাঙি নাযায়। ৱেল্ডিং টিপটপ হৈ গ'ল। এবাৰ মাতলে টেষ্টিং কৰি চাম। এই তামাম মজা, চিন্তা নাই। এইবাৰ মই ইলেক্ট্ৰলখিনি হোল্ড কৰি চাইছোঁ। ৱাহ, তামাম ফাটাফাটি জুই। আচৰিত, ইমান লগে লগেই হোল্ড হৈ গ'ল। সঁচাকৈ বহুত পাৱাৰফুল। ৱাও, দেখিছেনে আপোনালোকে কিমান ধুনীয়া হোল হৈ গ'ল। ৱাও, আপোনালোকে কেনে পালে ভিডিঅ'টো মই নাজানো, তথাপিও কওঁ মেচিনটো সঁচাকৈ বহুত পাৱাৰফুল।